আজি ঘোষণা করা 5,730টা পদৰ যি ৰাজ্য যি ঘোষণা কৰিছিলে আৰু তাৰ ফলত এতিয়া সমগ্ৰ ৰাজ্যতে যোৰহাটৰ বিভিন্ন ঘৰত এটা আনন্দৰ উল্লাস পৰিৱেশ দেখা গৈছে আৰু বহু কষ্টৰ মূৰত বহুতে চাকৰি পদ সক্ষম হৈছে আৰু আমি উপস্থিত মাবছৰ গাঁও আৰু মাবছৰ এইখন ঘৰতে আচলতে যি পল্লৱ দত্তই আছিলে বহুবাৰ চাকৰি এপ্লাই কৰিছিল যদিও পাবলৈ সক্ষম নাছিলে কিন্তু বহু কষ্টৰ মূৰত আজি বহু প্ৰত্যাশিত যি খবৰটো এটা চাকৰি পালে আৰু পৰাগদত্তৰ পিয়া তেওঁ পিতৃ আচলতে তেখেতে বহু কষ্ট কৰি ৰাজমিস্ত্ৰী কাম কৰি পৰিয়াল পোহপাল দিছিলে আৰু আপুনি পৰাগদত্ত আজি আপোনাৰ সন্তানে চাকৰি লাভ কৰিছে কি ক'ব কিন্তু কম সি বহুত কষ্টৰ ফলত মোকহে পাইছেগৈ বাৰু কিন্তু এতিয়া আপোনাক ময়ো মানে বহুত কষ্ট কৰিলোঁ বহুত মোৰ তাক বহুত কষ্ট তাক দীঘল কৰা এতিয়া সি যিটো কাম পাইছে সেইটো মই বহুত আনন্দিত কি কওক কি কষ্ট বা কি এটা নিকাশ স্বচ্ছ কৰিছে এটা সময় আছে চাকৰিৰ কাৰণে ৰন্ধন দিব লাগিছিলে এতিয়াতো আমাৰ মুখ্যমন্ত্ৰীবক্তো মইতো এইটোৱে ক'ব বিচাৰোঁ তেখেত আমাৰ কাৰণে আছে ভগৱান ককা আপোনাৰ নাতিয়ে পাইছে চাকৰিটো কি ক'ব আজি ভাল লাগিছে চাগে আনন্দ এতিয়া বুঢ়া বয়সত আনন্দ নথৈ আনন্দ দেই আৰুনো কি ক'ম যদি পল্লৱ অকণ আগলৈ আহা বহু কষ্ট কৰিছিলা চাগে তুমি বহুবাৰ এপ্লাই কৰিছিলা পাবলৈ সক্ষম হ'লা ইয়াত আমি কিহত পালা আৰু কোনটো কষ্ট মই চিভিল ডিফেন্সত পালোঁ চিভিল ডিফেন্স বহুতবাৰ বহুত চেষ্টা কৰিছিলোঁ মানে আগৰবাৰ 6,662 পঢ়িছিলোঁ ফাৰ্ষ্ট যেতিয়া মানে 1,00,000 পোষ্টৰ কাৰণে যেতিয়া 6,662 পোষ্ট প্ৰথম ওলাইছিলে আসাম পুলিচত তাতো মই পাছ কৰিছিলোঁ কিন্তু মোৰ মেৰিট লিষ্টত লাষ্টত নাম নাহিলে তাৰপাছত কেইবাবাৰো দিছোঁ কেইবাবাৰো মানে মোৰ বেয়া হৈছে লাষ্টত এইবাৰ পাইছোঁ আৰু কিমান কষ্ট কৰিছিলা বহুত চেষ্টা কৰিছিলোঁ আপোনাৰ বহুত প্ৰেক্টিছো কৰিছিলোঁ পঢ়িছিলোঁ তেনেকৈ প্ৰেক্টিছৰ ভিতৰত যি অনুসৰণ কি কি কৰিছিলা পুৱাতে উঠি চাগে ৰাতিপুৱা আপোনাৰ 5টা বজাতে উঠি দৌৰিবলৈ যাওঁ আমাৰ লগৰবোৰ আছে গোটেইখিনি একেলগে দৌৰিবলৈ যাওঁ অনুশীলন বহুত মানে বহুত তাক অনুশীলন কৰিছিলোঁ তাৰ ফলত যি অকণমান ছাকচেছ হৈছোঁ আৰু তোমাৰ দৰে বহুত এইমছৰ বহুত ল'ৰা ছোৱালী পাইছে আজি পাইছে আমাৰ ইয়াৰ 3 জনে পাইছে আমাৰ ওচৰৰে আৰু আপোনাৰ 4-5 জন মানে পাইছে মানে অলপ আগ্ৰহণ গাঁও আপুনি মাতি দিছে আগলৈ আহে খুব চাগে আনন্দ লাগিছে চাগে আনন্দ লাগিছে দুখ আনন্দ লাগিছে মোৰ আজি ল'ৰা ফলতে আজি ভাত পানী খাবলৈ মোৰ একেবাৰে মন যোৱা নাই বুকুখন ধিপিং ধিপিং কৰি আছে আজি চৰকাৰে আমাক চালে তেওঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই ভগৱানৰ দৰে ভাবিছোঁ তেওঁ যেন আজি 1 টকা পইচা নিদিয়াকৈ যে মোৰ ল'ৰাটো আগবাঢ়ি আজি চাকৰি পথ পাইছে মই বহুত আশা পাইছোঁ তাৰবাবে তেখেতলৈ মই বহুত ধন্যবাদ জনাইছোঁ ল'ৰা ছোৱালী এহাল মোৰ বহুত কষ্টই মই তেনেই সৰুতে আহা বহুত কষ্টই ল'ৰাটোক বাপেকে তুলি তালি ডাঙৰ দীঘল কৰি খুৱাই মেলি আমাৰ চব কিনা পানীকণো পৰ্যন্ত নেকি আমাৰ কিনা এতিয়া মোৰ আজি বহুত ভাল লাগিছে ভাবিছিলোঁ মই সদায় ভগৱানক চিন্তা কৰোঁ মোৰ ভগৱানৰ ওপৰত বিশ্বাস আছে এদিন ভগৱানে দিবই ল'ৰা বহুত ভাল মই এতিয়া দাদায়েকো পোৱা দেখি মই বহুত ভাল পাইছোঁ দুইটা মোৰ নিজৰ ল'ৰা নিচিনা আমি গম পাইছোঁ আপুনি কিহত পালে মই এবাৰ হাইস্কুলত পাইছোঁ তাৰপিছত মানে ময়ো বহুত ইণ্টাৰভিউ দিলোঁ এইবাৰ মানে যেন তেনে মানে কপালখন খুলিছে আৰু মানে চাকৰি এখা বাদ দিয়া হৈছিল চাগে চাকৰি এখা বাদেই দিছিলোঁ কাৰণ বয়সটোতো অলৰেডি আদায় হৈছিলে অসম চৰকাৰৰ চাকৰিৰ কাৰণে কিন্তু যেতিয়া সেই অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এই স্বচ্ছতা আৰু নিকাৰ এই পদ্ধতিটোক বহুত বহুত ধন্যবাদ জনাইছোঁ আপুনি ইয়াৰ আগত পষ্ট পাইছিল চাগে যে 3,000 ওলাইছিলে মই মেডিকেলত পাইছিলোঁ মানে মেডিকেল 4th গ্ৰেডত পাইছিলোঁ কিন্তু মই সেইটো কাৰণে মই বোলে মই ভাবিলোঁ স্কুলতে কৰোঁ মেডিকেল 4th গ্ৰেডটো উঠাই দিলোঁ মই ভাই বা মানে ডকুমেণ্ট ভেৰিফিকেশ্যনত নগ'লোঁ আপুনি শিক্ষাগত অৰ্হতা মোৰ মাষ্টাৰ ডিগ্ৰী মা MA আছামিছত আৰু BA আপুনি BA BA বহুত কষ্ট কৰি পেলাই এইকণ পৰ্যায় পাইছোহি মানে টিউচন কৰি মই বহুত টিউচন কৰি সেইকণ পাইছোহি আপোনাৰ নামটো পৰাণদত্ত আৰু এয়া আছিল যোৰহাটৰ নাওবৈচাৰ পৰাগদত্ত আৰু পৰাণদত্তক গৃহ হ'ব লাগিব যিহেতু ভতিজীকো পাইছে খুৰাকো চাকৰি পাইছে আৰু এনেদৰে আচলতে যোৰহাটৰ বিভিন্ন অঞ্চলত এতিয়া যি আনন্দৰ অশ্ৰু আনন্দৰ ধাৰা ববলৈ সক্ষম হৈছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ